হেল্ল' ভিউৱান স্বাগতম জনাইছোঁ সকলোকে শিখা দিনলিপি চেনেলৰ এটা অন্য ৰেচিপিলে আজি মই ভাপত দিয়া পিঠাৰ ৰেচিপি এটা আপোনালোকলৈ আগবঢ়াইছোঁ আৰু এই পিঠাখিনি মই প্ৰেছাৰ কুকাৰ আৰু চচপেনত দুই ধৰণে আপোনালোকক বনাই দেখুৱাম খুব কম সময়তে আৰু কম সামগ্ৰীৰে বনাব পৰা এই ৰেচিপিটো আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব আৰু ৰেচিপিটো শেষলৈকে চাই যাব তেতিয়াহ'লে আহক আমি দেৰি নকৰি আজিৰ এই ৰেচিপিটোৰ ফালে আগবাঢ়োঁ পিঠা বনাবৰ কাৰণে এয়া অলপমান মই ভাত খোৱা চাউলৰ শুকান পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ কেঁচা পিঠাগুড়িও আপোনালোকে বনাব পাৰিব আৰু ইয়াত অলপমান গুড় লৈছোঁ গুড়খিনি সৰু সৰুকৈ কাটি লৈছোঁ আৰু এফালে আধাফাল নাৰিকল ৰুকি লৈছোঁ আৰু মই এই পিঠাগুড়িখিনি মিক্সিতে খুন্দি লৈছোঁ আপোনালোকে ঢেঁকীত খুন্দা পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰিব এতিয়া ইয়াত অকণমান নিমখ দি দিছোঁ প্ৰায় এচিকুটমান হ'ব এতিয়া মই অলপ অলপকৈ পানী দি এই পিঠাগুড়িখিনি সেমেকাই ল'ম এই পিঠাগুড়িখিনি আটা মঠাৰ দৰে মঠিব নালাগে অলপ অলপকৈ পানী দি এনেকৈ পিঠাগুড়িখিনি তিয়াই ল'লেই হ'ব আৰু ভাপত দিয়া পিঠা বনোৱাৰ ক্ষেত্ৰত এই ষ্টেপটোৱে আটাইতকৈ দৰকাৰী হয় যদি পানীৰ জোখটো সঠিক নহয় তেতিয়াহ'লে এই পিঠা বনাবৰ কাৰণে পিছত অসুবিধা হয় এইদৰে অলপ অলপকৈ পানী দি পিঠাগুড়িখিনি ভালদৰে সানি লৈছোঁ যিমান পাৰোঁ এনেকৈ হাতেৰে ঘড়ী ঘড়ী সানি লৈছোঁ আৰু ইয়াত মই নৰ্মেল পানীয়ে ব্যৱহাৰ কৰিছোঁ পানীৰ জোখটো সঠিক হৈছেনে চাবৰ কাৰণে ভালদৰে সানি লৈ এনেকৈ এবাৰ এনেকৈ মুঠিয়াই চাব লাডু এটা কৰি আৰু এই লাডুটো চাওক লাহেকৈ চুই দিয়াৰ লগে লগে ভাঙি গৈছে তাৰমানে ইয়াত পানীৰ যোখটো সঠিক হোৱা নাই ইয়াত অলপমান আৰু পানী লাগিব গতিকে পানী আৰু অলপমান দি আকৌ ভালদৰে এনেকৈ সানি লৈছোঁ এইদৰে পানীৰ জোখটো একুৰেট হৈছে নে নাই চাবৰ বাবে এনেকৈ লাডু এটা বনাই চাব পিঠাগুড়িখিনিত যদি পানীৰ জোখটো একুৰেট নহয় তেতিয়া পিঠাখিনি ভাপত দিওঁতে ভাঙি যাব পাৰে এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি হোৱাৰ পিছত আকৌ এবাৰ মই এনেকৈ লাডুটো বনাই চাইছোঁ আৰু এতিয়া চাওক এইটো জোকাৰি দিওঁতেও ভাঙি পৰা নাই তাৰমানে পিঠাগুড়িখিনিত পানীৰ জোখটো ঠিকেই আছে এতিয়া এই পিঠাগুড়িখিনি ভালদৰে চালি ল'ম এটা ডাঙৰ বাতি লৈছোঁ আৰু পিঠাগুড়িখিনি চালিবৰ কাৰণে মই ডাঙৰ চেকনি এখন ব্যৱহাৰ কৰিম এই ধৰণৰ চেকনি মই ব্যৱহাৰ কৰিছোঁ আপোনালোকে এনেকুৱা চেকনিখন যিকোনো চালনী বা আটা চলা চালনীখনো ব্যৱহাৰ কৰিব পাৰে আৰু এতিয়া ইয়াত অলপ অলপকৈ পিঠাগুড়ি দি এইখিনি ভালদৰে এনেকৈ চালি লৈছোঁ এইদৰে চালি ল'লে পিঠাখিনি খুব মিহি হয় আৰু তেতিয়া খাবলৈও ভাল লাগে গতিকে এই পাৰ্টটো স্কিপ নকৰিব ভালদৰে চালি ল'ব এয়া মোৰ পিঠাগুড়িখিনি ভালদৰে চালি লোৱা হৈ গ'ল এতিয়া এটা বাতিত অলপমান এয়া পানী লৈছোঁ আৰু পানীখিনি মই নৰ্মেল পানীয়ে ব্যৱহাৰ কৰিছোঁ লগতে মই দুখন এনেকুৱা কটনৰ চাফা কাপোৰ লৈছোঁ আৰু কাপোৰ দুখন ভালদৰে পানীত তিয়াই এই কাপোৰখন মই টাইটকৈ চেপি লৈছোঁ এই পিঠাখিনি যেতিয়া ভাপত দিম তেতিয়া এই কাপোৰ দুখন ব্যৱহাৰ কৰিব লাগিব আৰু আজি পিঠাখিনি ভাপত দিবৰ কাৰণে এনেকুৱা মই ষ্টীলৰ বাতি ব্যৱহাৰ কৰিম ইয়াৰে যিটো সৰু চাইজৰ বাতি মই সেইটোৱেই ব্যৱহাৰ কৰিম আপোনালোকে নিজৰ জোখ অনুসৰি যিকোনো চাইজৰ বাতি ব্যৱহাৰ কৰিব পাৰে পিঠাখিনি ভাপত দিবৰ কাৰণে এটা চচপেনত অলপমান পানী উঠাই দিছোঁ আৰু গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখি পানীখিনি ভালদৰে উতল আহিবলৈ দিম পিঠাখিনি ভাপত দিবৰ কাৰণে এয়া মই সৰু ষ্টীলৰ বাতিটো ব্যৱহাৰ কৰিছোঁ ইয়াত এতিয়া প্ৰথমতে অলপমান পিঠাগুড়ি দি পিঠাগুড়িখিনি চাৰিওফালে ভালদৰে মেলি দিছোঁ পিঠাগুড়িখিনি বহুত হেঁচি হেঁচি দিব নালাগে চাৰিওফালে এনেকৈ ভালদৰে অলপ কম সচা প্ৰয়োগ কৰি মেলি দিলেই হ'ব ইয়াত এতিয়া গুড় দি দিছোঁ গুড় নিজৰ টেষ্ট অনুসৰি কম বা বেছি কৰি ল'ব পাৰে গুড় দিয়াৰ পিছত ইয়াত এতিয়া ওপৰত অলপমান নাৰিকল দিছোঁ ৰুকা নাৰিকল আৰু নাৰিকল মই সৰহকৈ দিছোঁ নাৰিকলটো অলপ বেছিকৈ দিলে খাই ভাল লাগে আৰু একেবাৰে লাষ্টত অলপমান পিঠাগুড়িৰ ওপৰত দি বাতিটো পূৰা ফুল কৰি লৈছোঁ আৰু তাৰপিছত একেবাৰে কম হেচাব প্ৰয়োগ কৰি লাহে লাহে এনেকৈ বহলাই দিছোঁ পিঠাগুড়িখিনি আমি যিদৰে কেটলি পিঠা বনাওঁ সেই একেটা প্ৰচেছেই হয় খালী ইয়াত মই কেটলিৰ সলনি পিঠাটো ভাপত দিবৰ কাৰণে প্ৰেছাৰ কুকাৰ আৰু চচপেন দুয়োটাই ব্যৱহাৰ কৰিম এতিয়া যিখন কাপোৰ আগতীয়াকৈ তিয়াই চেপি ৰাখিছিলোঁ কাপোৰখন বাতিটোৰ ওপৰত এনেকৈ লাহেকৈ বহাই অলপমান মেৰিয়াই দিছোঁ আৰু পিঠাটো ভাপত দিবৰ কাৰণে এনেকুৱা মই ফুটা থকা ঠাল এখন ব্যৱহাৰ কৰিছোঁ যদি এনেকুৱা ধৰণৰ ঠাল নাথাকে আপোনালোকে ইয়াৰ সলনি ফুটা থকা খৰাহিও ব্যৱহাৰ কৰিব পাৰে আৰু এনেকুৱা এখন চেকনি লৈছোঁ মই চেকনিখনতো অলপ বেলেগ ধৰণে আপোনালোকক বনাই দেখুৱাম গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ইয়াত এতিয়া বাতিটো বহুত সাৱধানে এনেকৈ বহাই দিছোঁ আৰু লাহেকৈ এতিয়া খুলি ইয়াৰ পৰা বাতিটো লাহেকৈ উলিয়াই দিম এতিয়া ওপৰত কাপোৰখন দি এনেকৈ মেৰিয়াই দিছোঁ তেতিয়া পিঠাটোৰ গাত পানী নালাগে আৰু যিখিনি পানী আগতীয়াকৈ চচপেনত গৰম হ'বলৈ দিছিলোঁ পানীখিনিও এয়া চাওক ভালদৰে উতল আহিছে এতিয়া যিখন ফুটা থকা থালত পিঠাটো দি ৰেডি কৰি ৰাখিছিলোঁ সেই থালখন খুব সাৱধানে ইয়াত এতিয়া এয়া বহাই দিছোঁ আৰু গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখিছোঁ চাৰি পাঁচ মিনিটমান সময় লাগিব এইটো এতিয়া ঢাকি দিম আৰু ঢাকোঁতেও এইটো চাওক ফুটাটো বন্ধ কৰি দিছোঁ যাতে ভাপটো বাহিৰলৈ ওলাই আহিব নোৱাৰে আৰু আৰু এটা পিঠা মই আপোনালোকক প্ৰেছাৰ কুকাৰত বনাই দেখাম তাৰ কাৰণে চেকনিখনৰ ওপৰত পিঠাটো খুব সাৱধানে আগৰ দৰে এইদৰে আকৌ এনেকৈ বহাই দিছোঁ আৰু যিটো পিঠা চচপেনত ভাপত দিছিলোঁ পিঠাটো ভাপত দিয়া পাঁচ মিনিটমান সময় হৈ গ'ল এতিয়া গেছটো একেবাৰে কমাই লৈছোঁ আৰু খুব সাৱধানেৰে এতিয়া কাপোৰখন আঁতৰাই দিছোঁ যিহেতু বহুত বেছি গৰম হৈ আছে আৰু পিঠাটো এতিয়া এনেকৈ গৰমে গৰমে মই নমাই ল'ম এয়া চাওক পিঠাটো বহুত ধুনীয়া হৈছে প্ৰত্যেকবাৰ পিঠাটো বনাওঁতে কাপোৰখন ভালদৰে ধুই ল'ব তেতিয়া কাপোৰত পিঠাটো লাগি নধৰে এতিয়া গৰমে গৰমে কাপোৰৰ পৰা পিঠাটো উলিয়াই লৈছোঁ আৰু মই এতিয়া আৰু এটা পদ্ধতি আপোনালোকক প্ৰেছাৰ কুকাৰত বনাই দেখুৱাম দুইটা পদ্ধতিয়ে খুব সহজ হয় আপোনালোকে কেটলি সলনি এইদৰে চচপেন বা প্ৰেছাৰ কুকাৰতো বনাব পাৰে এইফালে প্ৰেছাৰ কুকাৰটো গৰম হ'বলৈ দিছিলোঁ পানী দি আৰু এয়া চাওক ভালদৰে পানীখিনি উতল আহিছে এনেকৈ উতল আহিলে ভাল হয় আৰু গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখিছোঁ ইয়াত এতিয়া যিটো পিঠা মই এনেকৈ চেকনিখনৰ ওপৰত এনেকৈ বনাই ৰাখিছিলোঁ পিঠাটো দি এতিয়া প্লেটখনৰ সহায়ৰে আকৌ এতিয়া পিঠাটো ঢাকি দিছোঁ তেতিয়া ভাপটো বাহিৰলৈ ওলাই আহিব নোৱাৰে আৰু এই পিঠাটোও মই চাৰি পাঁচ মিনিটৰ পিছত চেক কৰিম এয়া পাঁচ মিনিটৰ পিছত পিঠাটো চেক কৰিছোঁ পিঠাটো হৈ গৈছে যেন লাগিছে গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ আৰু পিঠাগুড়িখিনি সানি থাকোঁতে যদি পানী বহুত বেছি হৈ যায় তেতিয়া আৰু অলপমান শুকান পিঠাগুড়ি দি ভালদৰে মিক্স কৰি ল'ব ভালদৰে মিলাই লোৱাৰ পিছত আকৌ চালি ল'ব এয়া কাপোৰখন খুব সাৱধানে আঁতৰাই দিছোঁ আৰু এয়া এইটো পিঠাও ৰেডি হৈ গ'ল পিঠাকেইটা প্লেট এখনলৈ উলিয়াই ল'লোঁ এইদৰে ভাপত দি বনোৱা পিঠা খাবলৈ খুবেই টেষ্টি হয় আৰু বহুত হেল্ডিও হয় বনাই খাই চাবচোন যিসকলে আগতে বনোৱা নাই আৰু যদি আজিৰ এই ৰেচিপিটো চাই ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি দিব লগতে মোৰ চেনেলটোত যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব লগতে কাষত থকা বেলটো ক্লিক কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' যিবিলাক ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব আকৌ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে আৰু আজিৰ এই ৰেচিপিটো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ ধন্যবাদ